তার মানে আপোনাৰ লড়া মহেশ গাড়ী খহ আজি তিনি দিন ধৰি অন্তৰ্ধান হৈ আছে হয় স্যার আপোনালোকে তার বন্ধু বান্ধৱ বাকি যাব পৰা সকলো ঠাইতে ভালদৰে খবৰ কৰিছিল হয় স্যার আমি তার বন্ধু বান্ধৱ আমাৰ আত্মীয় সকলো ঠাইতে খবৰ কৰিছো হি কলৈকো যোৱা নাই একবার হি আপোনালোকক কেতিয়া ফোন কৰিছিল ফোন মানে স্যার দুৰ্ভাগ্যবশতঃ হেদিনা হি ফোনটো ঘৰতে এৰি থৈ গৈছিল হি গাড়ীখন লোৱা কিমান দিন হৈছে তার গাড়ীখন লোৱাৰ ছমাহমান হলেই গাড়ীখন কি লাইনত লগাইছিল নে লোকেল ভাড়া মাৰিছিল একো ফিক্স নাছিল স্যার যেতিয়া জি ভাড়া পাইছিল তাকে মাৰিছিল কিন্তু স্যার গাড়ীখন হি কোনোবা এটা কোম্পানীত মান্থলি সিস্টেমত ভাড়া দিয়া কথাহে চলি আছিল কি শেষবার ওলাই যোৱাৰ দিনা কলৈ যাব কৈছিল নেকি নাই স্যার হি কোনোদিনে একো নকয় কারণ হি প্রায় সন্ধিয়া ঘরলে ঘুরি আহে বারু আপনালোকে কারবা সন্দেহ করে নাকি নাই স্যার তাই তো সকলোরে লগতে ভাল কাক সন্দেহ করিম তথাপিও মনত পেলকসুন কেতিয়াবা কারবা লগত সরু খুড়া খুদখাত কিবা লাগিছিল নাকি নাই স্যার তার কারো লগত কেতিয়াও একো লগা নাই ঠিক আছে এতিয়া আপনালোক যাওক আপনালোকে দাখিল করা এফআইআর ভিত্তিত আমি আজির পরে তদন্ত আরম্ভ করিম ধন্যবাদ স্যার আমি তেনে হলে উঠু স্যার ঠিক আছে আপনার যাও কিন্তু আপনার যদি প্রয়োজন হয় আমি আকৌ মানে হব স্যার হব স্যার চহৰৰ মাজমজিয়াৰ পৰা মহেশ নামৰ 22 বছৰীয়া এজন সফল ডেকা হঠাৎ তাৰ গাড়ীখনৰ সৈতে অন্তৰ্ধান হৈ গ'ল কলৈ গ'ল কাৰ লগত গ'ল কোনে একো গমেই নাপালে অন্তৰ্ধান হোৱা 10 দিন পাছলৈকে পুলিচে তাৰ কোনো সোণসূত্ৰই বিচাৰি উলিয়াব নোৱাৰিলে পুলিচ বিমূৰত পৰিল তাৰ পাছত সোধপোছৰ বাবে ইতিমধ্যে গাড়ী চুৰিৰ কেছত 2-3 বাৰকৈ জেল খাটি অহা এজন গাড়ী চোৰ হৰেণক থানালৈ মাতি পঠিয়ালে চা হৰেণ তই একদম সঁচা কথা ক তই সেই গাড়ী চোৰ কেছটোৰ বিষয়ে একোৱেই নাজান নাই ছাৰ আজিকালি এইবোৰ ধান্দা মই একেবাৰেই বাদ দি দিছোঁ একদম মা কচম ছাৰ আজি বহুত দিনৰ পৰা এইবোৰ ধান্দাৰ লগত মোৰ একো লিংক নাই লিংক নাই বুজিছোঁ তথাপিও তহঁতে এইবোৰ খবৰ পাই থকা দেচোন ছাৰ মা কচম খাই কৈছোঁ এইটো কেছৰ বিষয়ে মই একো নাজানো ঠিক আছে নাজানো যদি তোৰ আৰু আমাৰ একো উপায় নাই কিন্তু এইটো কেছত যদি তই আমাক কিবা এটা ইনফৰ্মেশ্যন দি সহায় কৰিলিহেঁতেন তেতিয়া ভৱিষ্যতে তোৰ সহায় হ'লহেঁতেন দেচোন আৰু আমি তোক কিবা এটা ইনামো দিলোহেঁতেন ইয়েন কি ভাবিছ কিবা সহায় কৰিব পাৰিবিনে ছাৰ মই যি যান লগাই চেষ্টা কৰিম বাকী চব ওপৰৱালাৰ হাতত ঠিক আছে তেতিয়াহ'লে এতিয়া তই যা আৰু বাহিৰত তই কিবা খবৰ পালে আমাক লগালগ জনাবি হ'ব ছাৰ তেতিয়াহ'লে মই যাওঁ যা ছাৰ কি ভাবিছে ই আমাক সহায় কৰিব পাৰিবনে নিশ্চয় পাৰিব ডেকা ইহঁতৰ নেটৱৰ্কবোৰ কেতিয়াও শেষ হৈ নাযায় কথাতেই কয় নহয় নাই নাই বুলিলেও হাতীৰ সুৰত হাত কলহ পানী জমা হৈ থাকে ঠিক তেনেদৰে চোৰে চোৰ নকৰোঁ নকৰোঁ বুলিলেও এদিন চোৰ কৰেই আৰু চোৰ নকৰিলেও চোৰবোৰৰ মাজত যোগাযোগ সদায় থাকে আপুনি চাব ডেকা ই কিবা এটা নহয় কিবা এটা ইনফৰ্মেশ্যন দি আমাক নিশ্চয় সহায় কৰিব ছাৰ অঁ হৰেণ অঁ কি খবৰ আনিছ একদম গৰম খবৰ আছে ছাৰ গৰম খবৰ অঁ কচোন ছাৰ আপুনি যে মাতি আনি মোক গাড়ী এখনৰ কথা সুধিছিল এই যে ল'ৰাটো যে গায়ব হৈ আছিল সেই গাড়ীখন ছাৰ লাষ্ট টাইম মোৰ লগৰ ল'ৰা এজনে সেউজপুৰ চাৰিআলি দেখিছিল ৰেকিব নামৰ আমাৰ ধান্দাৰ ল'ৰা এজনে সেই গাড়ীখন লৈ ল'ৰাটোৰ সৈতে ভাড়া মাৰিবলৈ গৈছিল ৰেকিবৰ ঘৰ ক'ত তই ঘৰটো চিনি পাৱ নে পাওঁ এই মুছলিম বস্তিত তাৰ ফোন নম্বৰটোৰ লগত আছে আছে কিন্তু ছাৰ তাৰ মোবাইলটো ছুইচ অফ দেখুৱাইছে তই তাৰ ঘৰটো ভালকৈ চিনি পাৱ পাওঁ ঠিক আছে বল অঁ বলক ডেকা অঁ ছাৰ বলক অলপ ৰেকিবৰ খবৰ লৈ আহোঁ বলক ছাৰ ছাৰ কেতিয়া আহে কেতিয়া যায় একো ঠিকনা নাই সেইকাৰণে মানুহবোৰে চাগে একো ক'ব পৰা নাই কিন্তু ছাৰ সি ইয়াত অকলে থাকে সেইটোতো মই ভালকৈ জানো বহুত দিন হ'ল ময়ো তাক দেখা নাইহে ডেকা মোৰ মতে এই পলাল আৰু এই ৰেকিবক পালেই গোটেই ঘটনাটো ক্লিয়াৰ হৈ যাব হয় ছাৰ এতিয়া বলক ছাৰ ঘটনাটোৰ লগত যে ৰেকিব জড়িত সেইটো খাটাং ছাৰ কাৰণ তাৰ ল'ৰাটো অন্তৰ্ধান হোৱাৰ পৰা মোবাইলটো ছুইচ অফ হৈ আছিল ডেকা আমাৰ যে টেকনিকেল ষ্টাফক তাৰ মোবাইলৰ লোকেশ্যন উলিয়াবলৈ দিছিলে সেই ৰিপৰ্টটো আহি পালে নাই ছাৰ চৈকীয়া ৰিপৰ্টটো আনিব গৈছে আহি পাবহি ছাৰ মোক যে ৰিপৰ্টটো আনিব দিছিলে এইটো ছাৰ ঠিক আছে তুমি যোৱা ডেকা ইয়েছ ছাৰ তাৰ মোবাইলটো শেষবাৰৰ বাবে গৌৰীপুৰত অন হৈছিল তাৰমানে সি গাড়ীখন লৈ গৌৰীপুৰলৈ গৈছিল
আপুনি এটা কাম কৰক, ইমিডিয়েটলি আপুনি গৌৰীপুৰ থানাত ইনফৰ্ম কৰক আৰু তাৰ ডিটেইলছ পঠিয়াই দিয়ক আজিয়ে। অ'কে ছাৰ। মোবাইল লোকেশ্যনৰ অনুসৰি পুলিচে সমগ্র গৌৰীপুৰ অঞ্চলত তালাচী অভিযান চলায়, কিন্তু ৰেকিব, মহেশ বা তাৰ গাড়ীখনৰ কোনো সূত্রই নাপায়। ইতিমধ্যে এফ আই আর দাখিল করা প্রায় 15 দিন পার হয়ে গেল, মহেশর কোনো খবর নাপায়। মহেশর বায়েক আর দেউতাক পুনৰ থানালৈ গল। স্যার, দাদা নোহোৱা আজি প্রায় 15 দিনে হল, আপনাদের একো গম পোৱা নাই নে? সব আমার ফালের আমি সম্পূর্ণ চেষ্টা করছো, আর এতিয়ালৈকে আমি এইখানে তথ্য পাইছো যে মহেশ সেউজপুর চারিআলির রেকিব নামৰ মানুহ এজনৰ লগত গৌৰীপুৰ চারিআলিলৈ গৈছিল। আপনাদের বাৰু ৰেকিবক চিনি পায় নেকি? ৰেকিবক চিনি নাপাও, কিন্তু দুই এদিন এই নামটো দাদার মুখত শুনিছো, মানে ফোনত কথা পতা শুনিছো। হয় হয়, সেইদিনা সি ওলাই যোৱাৰ আগৰাতি মই ফোনত ৰেকিবৰ নামটো লোৱা বারে বারে শুনিছো। আপুনি ঠিকেই কৈছে, আমি মহেশৰ কল লিষ্ট চেক কৰোঁতে এইটো পাইছো যে মহেশে ফোনত কথা পতা শেষ ব্যক্তিজন হল ৰেকিব। আপোনালোকে তেওঁক বিচাৰি পাইছে নেকি? এতিয়া আমি দিনে ৰাতি তাৰে সন্ধানত আছো, তাক বিচাৰি পালে আমি মহেশকো বিচাৰি পাম, আৰু আমাৰ দৃঢ় বিশ্বাস যে আমি দুই এদিনতে ৰেকিবক বিচাৰি উলিয়াম। ছাৰ, সোনকালে কিবা এটা কৰক ছাৰ, সি মোৰ একমাত্ৰ লৰা, ঘৰখন সিয়ে চলাই আছিল ছাৰ। তাৰ কিবা এটা হলে ছাৰ আমাৰ অৱস্থা নোহোৱা হ'ব। চাওক, আপোনালোকে চিন্তা নকৰিব, আমি মহেশক অতি সোনকালে বিচাৰি উলিয়াম। পুলিচে মহেশৰ বায়েক আৰু দেউতাকক আশ্বাস দিলে, কিন্তু পুলিচে ৰেকিবৰ কোনো সোণসূত্ৰই উলিয়াব নোৱাৰিলে। চাওঁতে চাওঁতে 3 মাহ পাৰ হৈ গ'ল। তেনেতে হঠাৎ এদিন থানালৈ হৰেণৰ ফোন আহিল। হেল্ল' হেল্ল' ছাৰ। হৰেণ ক, এই ৰেকিবক মই বিৰুবাৰীৰ বজাৰৰ পাণ দোকান এখনৰ ওচৰত দেখিছোঁ। ঠিক আছে, তই এটা কাম কৰ, তই তাতে ৰখ, আমি গৈ আছোঁ। অঁ হ'ব ছাৰ। ডেকা বলক। তোর গোটেইখন কুণ্ডলি আমার হাতত আছে, তুই সিধা সিধিকে গোটেইখিনি কথা খুলি কবি নে তোক আরো খাতিরদারি করব লাগিব। কম স্যার, মই সকলো পাব, মই তাক প্রথম লগ পাইছিল আজির পর 4 মাহমান আগত সেউজপুর চারিআলির গাড়ি স্ট্যান্ডত। সি এখন নতুন গাড়ি কিনে আনিছিল আর গাড়িখন লাইনত লগাব চেষ্টা কৰি আছে। ইয়াত ভাড়া পাবলৈ বহুত টেকনিক আছে, তুমি সেইবিলাক চিন্তা নকৰিবা, মই সব বুজাই দিম। ঠিক আছে, আৰু এটা কথা শুনা, এইখন তোমাৰে গাড়ী নেকি? হয়। গাড়ীখন নতুন বোধহয়? হয়, 3 মাহে হৈছে লোৱাৰ। মোৰ নাম ৰেকিব, মোৰ ঘৰ ইয়াতে। এইটো ষ্টেণ্ডৰ গাড়ীবোৰ ভাড়াত ময়ে পঠিয়াওঁ, বিশেষকৈ দূৰৰ ভাড়াত। তুমি ইয়াৰ আগতে বেলেগ কোনোবা ষ্টেণ্ডত গাড়ী লগাইছিলা নেকি? হয় দাদা, ৰতনপুৰ 3 আলি ষ্টেণ্ডত ৰখাইছিলোঁ। অ'কে। দুই এটা সৰু সুৰা ভাড়া মাৰিছিলোঁ, কিন্তু লং ডিষ্টেঞ্চৰ ভাড়া পোৱা নাছিলোঁ। ভাবিলোঁ ইয়াতে অকণমান ৰখাই যাওঁ, আজি 3 দিনে হ'ল, এটাও ভাড়া পোৱা নাইহে। এই সেউজপুৰ চাৰিআলিত এনেকৈ ভাড়া নোপোৱাটো
কি নাম আছিল তোমাৰ? দাদা মহেশ। চোৱা মহেশ, ইয়াত ভাড়া পাবলৈ বহুত টেকনিক আছে, তুমি সেইবিলাক চিন্তা নকৰিবা, মই সব বুজাই দিম। ঠিক আছে, আৰু এটা কথা শুনা, প্ৰথম চিনাকি হৈ বুজি পাইছিলোঁ ছাৰ ল'ৰাটো চিধা আছে। এমাহমান মই তাক চহৰৰ ভিতৰতে দুই এটা ভাড়া দিছিলোঁ তাৰ বিশ্বাস জন্মাবলৈ। মোক বৰ বিশ্বাস কৰিব ধৰিলে আৰু মই তাৰ গাড়ীখন কেনেকৈ সৰকাওঁ সেইটোৱে চিন্তা কৰি আছে। আৰু এদিন মোৰ মাজত থকা চৈতানটো জাগি উঠিল। মহেশ! অ দাদা, এটা ভাল খবৰ আছে। কি ভাল খবৰ? তোমাক যে কৈছিলোঁ তোমাৰ ভাল চাৰ্টত কোম্পানী এটাৰ লগত কথা পাতি আছিলোঁ। অ, কি হ'ল কথাটো? কথাটো ফাইনেল হৈ গ'ল। তেওঁলোকে তোমাৰ গাড়ীখন ল'ম বুলি কৈছে, মাহে 15,000 কৈ দিব। 15,000? গৌৰীপুৰত তেওঁলোকৰ মেইন অফিচ। মেনেজাৰে কৈছে আজি তোমাক তালৈ লৈ যাবলৈ, তোমাৰ গাড়ীখনো চাব আৰু তোমাৰ লগত কথাটো ফাইনেলো কৰিব। তুমি আজি যাব পাৰিবানে? আজিয়ে যাব লাগিব নেকি? অ, আজিয়ে যাব লাগিব। কিয়, তোমাৰ কিবা কাম আছিল নেকি? নাই নাই, কাম বিশেষ একো নাই, কিন্তু ঘৰত আহোঁতে কৈ অহা নহ'ল আৰু এই মোবাইলটো ঘৰত এৰি থৈ আহিলোঁ নহয়। এ বাদ দিয়া হে, গৌৰীপুৰনো কিমান দূৰ? 8-9 বজাত তুমি ঘৰ আহি পাই যাবা। এইটোতো হয়, তথাপি চোৱা ভাইজান, এনেকুৱা চান্স বাৰে বাৰে নাহে। তুমি মোক আগতে কৈ থৈছিলা কাৰণেহে তোমাক মই চান্সটো দিছোঁ, নহ'লে কি ষ্টেণ্ডত গাড়ীত কমি আছে। ঠিক আছে, বোলক। শাবাছ মেৰা চেৰ, এয়াহে মাৰ্ডাৰ কথা। চেল মেৰা চেৰ, আজ তেৰা নচিব খুলেগা। বোলক দিয়া, গাড়ীখনৰ চাবিপাত মোকেই দিয়া, মই চলাম। বহা। আমি গৌৰীপুৰ গৈ পাওঁতে সন্ধিয়া 7:30 বাজিছিল। মই তাক ক'লোঁ ইয়াতে মোৰ বন্ধু এজনৰ ঘৰ আছে। মেনেজাৰৰ ঘৰ পোৱাৰ আগতে বন্ধুজনৰ ঘৰত সোমাম, আমি অলপ ফ্ৰেছ হৈ ল'ম। সিও মোৰ কথাত মান্তি হ'ল। আমি গৈ গৈ সেই ঘৰটোত সোমালোঁ। খোৱা। লওক ভাইজান, কিবা অলপ খাই লওক, ইমান দূৰ চফৰ কৰি আহিছে, ভোক লাগিছে নিশ্চয়। পটাপট খাই ইয়াৰ পৰা যাব লাগিব, মেনেজাৰক লগ কৰি আকৌ ঘৰলৈ যাব লাগিব। মহেশ, জলদি খোৱা। অঁ ঠিক আছে, আপুনি। খোৱা। তাৰ খানাত ছাৰ আমি নিচা মিলাই দিছিলোঁ, অলপ খোৱাৰ পিছতে সি বেহুচ হৈ গ'ল। তাৰ পাছত তাক মাৰি পিছফালৰ বাৰীত তাৰ ডেড বডিটো পুতি থ'লোঁ। গাড়ীখনো ছাৰ পিছফালৰ বাৰীত লুকুৱাই থ'লোঁ। 10 পিছত গাড়ীখনৰ কালাৰটো গেৰেজত নি চেঞ্জ কৰি ল'লোঁ। এতিয়া গাড়ীখন ক'ত আছে? নে গাড়ীখন তহঁতে বিক্ৰী কৰিল? নাই, বিক্ৰী কৰিব পৰা নাই। ডিমাপুৰৰ পাৰ্টি এটাৰ লগত কথা পাতি আছিলোঁ আৰু 2 পিছতে ডেলিভাৰী ল'ম বুলি কৈছে। মানে এতিয়াও গাড়ীখন গৌৰীপুৰতে আছে? হয় ছাৰ। ডেকা, ইয়াক এতিয়াই লৈ যাওক আৰু সোনকালে গৌৰীপুৰলৈ গৈ গাড়ীখন লৈ আহক, লগতে কাছিমকো উঠাই আনক আৰু ডেড বডিটো ৰিকভাৰী কৰি পোষ্ট মৰ্টেমৰ বাবে পঠিয়াই দিয়ক আৰু মহেশৰ ঘৰটো খবৰ দিয়ক।
এদিন পিছত গৰিপুৰৰ পৰা পুলিচে কাসিমক গ্ৰেপ্তাৰ কৰে। কাসিমৰ ঘৰৰ পিছফালৰ পৰা গাড়ীখন উদ্ধাৰ হয় আৰু তাৰ বাৰীৰ পিছফালে পুতি থোৱা মহেশৰ দেহৰ অৱশিষ্টখিনি সংগ্ৰহ কৰি পোষ্টমৰ্টেমলৈ পঠিয়াই দিয়ে। মহেশক হত্যা কৰাৰ অপৰাধত কাসিম আৰু ৰেকিবক আদালতে দোষী সাব্যস্ত কৰে আৰু যাৱজ্জীৱন কাৰাদণ্ড বিহা কৰে। দুয়ো বৰ্তমান জেলত, কেৱল মাত্ৰ এখন গাড়ীৰ বাবে। কাসিম আৰু ৰেকিবে কাঢ়ি নিলে মহেশৰ প্ৰাণ আৰু লগতে কাঢ়ি নিলে এটা দুখীয়া পৰিয়ালৰ জীৱিকা একমাত্ৰ উপাৰ্জনৰ পথটো। মহেশ অলপ সাৱধান হোৱা হ'লে হয়তো তাৰ জীৱনত এনে ঘটনা নঘটিলহেঁতেন। এনে অপৰাধৰ সঁচা কাহিনী লৈ আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হ'ম পৰৱৰ্তী খণ্ডত। টিল দেন, ষ্টে এলাৰ্ট, ষ্টে ছেফ।